দিন বাগৰিল, পাৰ হল মাহৰ পিছত মাহ, কিন্তু আজিও অন্ধকাৰ নিশাৰ চামগুৰি। বগাহাটীত পৰিণত চামগুৰিৰ ৰাষ্ট্ৰীয় ঘাইপথৰ ষ্ট্ৰীট লাইট চাওক, চামগুৰিত বহুমাহ পূৰ্বেই সম্পূৰ্ণ হল ফ'ৰলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ। চামগুৰি, পুৰণি গুদাম আদি নগৰাঞ্চল পোহৰাই তুলিব পৰাকৈ ফ'ৰলেনত সংস্থাপন কৰা হল ষ্ট্ৰীট লাইট। কিন্তু দুৰ্ভাগ্যৰ বিষয়, মাহৰ পিছত মাহ পাৰ হৈ গল, কিন্তু আজিলৈকে এবাৰো নজ্বলিল ষ্ট্ৰীট লাইটসমূহ। ৰাইজে আশা কৰা মতে আজিকোপতি ষ্ট্ৰীট লাইটৰ পোহৰত উজ্বলি নুঠিল নিশাৰ চামগুৰি। চাৰিলেনযুক্ত ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণ কাৰ্যত নিয়োজিত গংগাসাগৰ কনষ্ট্ৰাকশ্যন প্ৰাইভেট লিমিটেড নামৰ কোম্পানীটোৰ এয়া অপাৰগতা, অমনোযোগিতা নে সদিচ্ছাৰ অভাৱ, তাক লৈও ক্ষোভ চামগুৰিবাসীৰ। কাৰণ এইসমূহ ষ্ট্ৰীট লাইটৰ পৰা সুবিধা নহ'ল ৰাইজৰ, সুবিধা নাপালে উজনি নামনি মোৱা যাত্ৰী তথা গাড়ী চালকে। ভালদৰেতো নহ'ল, আশ্বাসপূৰ্ণভাৱে ৰাষ্ট্ৰীয় ঘাইপথটো নিৰ্মাণ হ'ল, তাৰপিছত তাৰ সংলগ্ন হোৱাকৈ ষ্ট্ৰীট লাইটসমূহ আহিল, কিন্তু ষ্ট্ৰীট লাইটসমূহ লাগিল, ষ্ট্ৰীট লাইটসমূহ কিন্তু আজিলৈকে কিন্তু ইয়াত পোহৰৰ কোনো ব্যৱস্থা দেখিবলৈ পোৱা নগ'ল। ৰাতি হ'লে ভাবিছিলোঁ জাকত জিলিকা হৈ পৰিব আমি চামগুৰিখন, কিন্তু সেই যোনটো ভবা হৈছিল সেই ভবা কথাটো কিন্তু আজিলৈকে দেখিবলৈ পোৱা নগ'ল। ষ্ট্ৰীট লাইট য'ৰ পৰা আৰম্ভ হৈছে, সেই আৰম্ভ হোৱাৰ দুই তিনিটা খুঁটা কিন্তু আজি পৰি ভাগি থকা দেখিবলৈ পোৱা যায়। কিছুমান ষ্ট্ৰীট লাইটৰ খুঁটা তেওঁলোকক বেকাবেকি লগোৱা দেখিবলৈ পোৱা যায়। এই আশ্বাসপূৰ্ণভাৱে বহুজাতিক কোম্পানীসমূহৰ ধিক্কাৰ দিছোঁ তেওঁলোকক। কিয় ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে বিষয়টো দৃষ্টিগোচৰ কৰা নাই? কিহৰ স্বাৰ্থত গংগাসাগৰ কনষ্ট্ৰাকশ্যন প্ৰাইভেট লিমিটেড নামৰ কোম্পানীটোক জবাবদিহি কৰিব পৰা নাই ৰাষ্ট্ৰীয় ঘাইপথ প্ৰাধিকৰণে? সেয়াও চামগুৰিবাসীৰ বাবে ঘোৰ ৰহস্য হৈ পৰিছে। দেখা পোৱা মতে প্ৰায় এবছৰ দিনেই হ'ল আপোনাৰ গংগাসাগৰ নামৰ সেই প্ৰাইভেট লিমিটেড কোম্পানীটোৱে স্থাপন কৰিছিল, তেওঁলোকে ধৰক নিৰ্মাণ কৰি সাজি উলিয়াইছিল আপোনাৰ ধৰক পোহৰৰ কাৰণে, ৰাইজৰ সা সুবিধাৰ্থে নিশাৰ ভাগৰ যিহেতু। কিন্তু দেখা পোৱা গৈছে আজি প্ৰায় এবছৰ ধৰি কোনো কাৰণত মানে ইয়াৰ মানে ব্যৱহাৰ হোৱাই নাই বা আৰম্ভণিয়ে কৰিব পৰা নাই তেওঁলোকে। আৰু দেখা পোৱা মতে যিটো NHIDCL নামৰ ডিপাৰ্টমেণ্ট আছে, তেওঁলোকে ইয়াত নিগৰানী কৰিব লাগে, চকু ৰাখিব লাগিব যে এইখিনি কাম তেওঁলোকৰ আণ্ডাৰ পৰে, যিহেতু তেওঁলোকে এইখিনি লাইট চলিছে নে নাই তেওঁলোকে এইখিনি তদাৰক কৰিব লাগে। পোহৰৰ আশাত বন্দী উপায়হীন চামগুৰিবাসীৰ মাজত এতিয়া চৰ্চা চলিছে, আছে গৰু নাবাই হাল, থকাতকৈ নথকাই ভাল। কেমেৰা পাৰ্চন প্ৰিন্সৰ সৈতে চামগুৰিৰ পৰা শ্যামেন্দ্ৰ বৈৰাগী, নিউজ লাইভ।